নমস্কাৰ। কবিতাৰ শিৰোনাম কুমফুৰ সপোন। কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মা, মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি আৰু দুজনী নাক জিলিকা, চকু টেলেকা, টিলিকা টিলিকা, পিলিকা পিলিকা যখিনী ছোৱালী। এটা ক'লা, এটা বগা, নাঙত পিঙত ফুট, কথা পাতে টাকুত টাকুত কুট। এটাই ক'লে পুত পুত পুত, ইটোৱে মা নাক জোকাৰি ক'লে ধুত ধুত। মা, দেখিবলৈ এনে ভাল ভূত পোৱালীৰ নাচ, কিবা কিবি গান গাই ফুচ ফুচ ফাচ, মনে মনে কাম কৰে খোচ খাচ খাচ। এংকুৰ বেংকুৰ কৈ যায় লৰি লৰি, যখিনীহঁতক নচুৱাই চুলিত ধৰি ধৰি। যখিনীহঁতে নেপেলালে একেলগে ভৰি। চৰ খোৱা যখিনীয়ে নাচে কঁকাল ভাঙি, কুটুক কুটুক ঘুটুক কৰি, ভূত পোৱালি জাপ মাৰি, ভেঙুৰা ভেঙুৰিকৈ নাচে ঠেংটো দাঙি দাঙি। মা, তই যে কৱ ভূতে বোলে ল'ৰা ধৰি খায়, পুখুৰীলৈ নি বোলে ভৰি দুটা ওপৰ কৰি, গুজি গুজি মূৰটো হেনো এহাত বোকাত সোমাই। ক'তা মা, মোক দেখোন সিহঁত দুটাই একোকে কৰা নাই। ক'তা, মোৰ ওচৰ চাপিবলৈ সিহঁতে দেখোন অলপোকেই সাহেই কৰা নাই। ভয় কৰা ল'ৰাক্ষেমা ভূতে ধৰি কিলাই। মা, মোৰ হ'লে ভূতলে ভয় নাই। যখিনীৰে হাতত ধৰি সিহঁত আছিল ঘূৰি, দুয়োটাৰে কাণ দুখন দিলোঁ মুচৰি। দীঘল কাণত মুচৰি মা লাগে বৰ ভাল, সিহঁত দুটাই চিঞৰ কোধাই লগালে তাল ফাল। বিচাৰি থকা ভূত পোৱালি মা যেতিয়া পালোঁ, পুতলা থোৱা আলমাৰিটোত আনি সুমুৱাই থলোঁ। তাৰ পিছতে তই মাতোতে উঠিলোঁ সাৰ পাই। মা, মোৰ হ'লে অকণমানো ভূতলে ভয় নাই। ক'তা, মোৰ ওচৰ চাপিবলৈ সিহঁতে দেখোন অলপোকেই সাহেই কৰা নাই। ভয় কৰা ল'ৰাক্ষেমা ভূতে ধৰি কিলাই। মা, মোৰ হ'লে ভূতলে ভয় নাই।